অসমৰ অপ্ৰদিশিকিত মাদ্ৰাছাৰ শিক্ষকৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীলৈ কাকতৰ আহ্বান। গোলকগঞ্জ শিক্ষাখণ্ডৰ অন্তৰ্গত গাইখোৱা মাদ্ৰাছাৰ প্ৰি ছিনিয়ৰ মাদ্ৰাছাৰ শিক্ষকৰ অসমৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীলৈ এই আহ্বান। এই মাদ্ৰাছাখনক আন আন চৰকাৰী বিদ্যালয়ৰ দৰে আগন্তুক বাজেটত অধিৱেশনত ৰাজ্যৰ অপ্ৰাদেশিকৃত মাদ্ৰাছাসমূহক প্ৰাদেশিকৰণৰ বাবে চৰকাৰক অনুৰোধ মাদ্ৰাছাখনৰ শিক্ষকৰ। মই আপোনালোকৰ চেনেলৰ যোগেদি মাননীয় শিক্ষামন্ত্ৰী আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক জনাব বিচাৰিছোঁ যে আমাৰ 2018ৰ সংশোধনীয় বিধায়কৰ মতে আইনৰ আওতাত থকা যিখিনি মাদ্ৰাছা আছে এইখিনি মাদ্ৰাছা অৰ্থাৎ আগৰ দিনত এই মন্ত্ৰী মহোদয় আছিলে, পাৰ্থক্য আছিলে, তেখেত আছিলে কংগ্ৰেছৰ পৰা আৰু এতিয়া বিজেপিৰ পৰা। আমি সুখী হৈছোঁ এই মন্ত্ৰী মহোদয়ক পাই। কিন্তু আগৰ দিনত 13ত যেতিয়া স্কুলবিলাক প্ৰভিঞ্চিয়েলাইজ কৰিলে সেই সময়ত আমাৰ আইনমতে আমি বাদ পৰিবলগীয়া হৈছিলে। গতিকে এইবেলি আমাৰ সেই মন্ত্ৰীজনী আহিছে, আমি আশাবাদী যে আমাৰ সেই মন্ত্ৰী মহোদয়ে যাতে অইন বিদ্যালয়ৰ দৰে আমাৰ এই মাদ্ৰাছাখিনি আইনৰ আওতাত থকা মাদ্ৰাছাখিনি আৰু সংস্কৃত টোল এইখিনি যাতে এই বাজেটত মাননীয় শিক্ষামন্ত্ৰী মহোদয় দয়া কৰি যাতে অইন স্কুলৰ দৰে একেলগে নিযুক্তি পত্ৰ প্ৰদান কৰে আৰু প্ৰদান কৰাৰ সিদ্ধান্ত লয়। সেইকাৰণে আমি বিশেষভাৱে টানি আমাৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। দুখৰ কথা, আজি যদি মাননীয় শিক্ষামন্ত্ৰী মহোদয় আমাক ফালৰি কাটি দি যদি এইবিলাক কৰে তেতিয়াহ'লে আমি মৰি যাম। আমি নাবাচোঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ ফালে লক্ষ্য কৰি, আমাৰ ফালে লক্ষ্য কৰি যাতে আমি এই মাননীয় মুখ্যমন্ত্ৰীৰ এই অগ্নি দৰদৰ যোগেদি যাতে আমি বা জীয়াই থকাৰ সম্বল পাওঁ, এইখিনিৰ কাৰণে আপোনালোকৰ চেনেলৰ যোগেদি আমি মাননীয় আমাৰ মুখ্যমন্ত্ৰী মহোদয় তথা মাননীয় আমাৰ শিক্ষামন্ত্ৰী মহোদয়ক আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ। মই বিশেষভাৱে অনুৰোধ জনাইছোঁ যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ এই নেতৃত্বাধীন চৰকাৰৰ অধীনত যাতে আমাৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয় এই মাদ্ৰাছাখিনি বা এই ভেঞ্চাৰ স্কুলখিনি যাতে এই মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ এই পিৰিয়ডতে যাতে লয় আৰু তাৰ কাৰণে আমি আশাবাদী আৰু বিশেষভাৱে আমি মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, কৰ্জৰে অনুৰোধ।